হেল্ল' ফ্ৰেণ্ডছ, সকলোকে স্বাগতম জনাইছোঁ মোৰ নতুন এটা ভিডিঅ'লৈ। ফ্ৰেণ্ডছ, আপোনালোকৰ মোবাইলত যদি হেং মাৰে বা বেটেৰী গৰম হয়, তেতিয়াহ'লে আপোনালোকে মাত্ৰ 4টা ছেটিংছ লগাই ল'ব। আপোনালোকৰ মোবাইলত একেবাৰে হেং বা গৰম নহয়। গতিকে 4টা ছেটিংছ আপোনালোকে বুজিবলৈ ভিডিঅ'টো শেষলৈকে চাব। মই লাষ্টত এটা ছেটিংছ আপোনালোকক দেখুৱাই দিম। 4 নম্বৰ ছেটিংছটো এইটো আপোনালোকৰ বহুত ইম্পৰ্টেণ্ট হয়। গতিকে ফ্ৰেণ্ডছ, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাব। ফ্ৰেণ্ডছ, আপোনালোকে প্ৰথম 1 নম্বৰ ছেটিংছটো হ'ল আপোনালোকে প্লে' ষ্ট'ৰত যাব। প্লে' ষ্ট'ৰত গৈ পেলাই আপোনালোকে প্ৰফাইল বুলি আছে, প্ৰফাইলত ক্লিক কৰিব। আৰু প্ৰফাইলত ক্লিক কৰাৰ পাছত আপোনালোকে ছেটিংছ বুলি আছে, ছেটিংছত ক্লিক কৰিব। আৰু ক্লিক কৰাৰ পাছত আপোনালোকে নেটৱৰ্ক প্ৰিফাৰেঞ্চ বুলি আছে, ইয়াত ক্লিক কৰিব। ক্লিক কৰাৰ পাছত ইয়াতে আপোনালোকে অটো আপডেট এপছ বুলি আছে, তাত ক্লিক কৰিব। আৰু ক্লিক কৰাৰ পাছত ইয়াত 3টা অপশ্যন আছে, অভাৰ এনি নেটৱৰ্ক আৰু অভাৰ ৱাইফাই অনলি। আপোনালোকে ডু নট অটো আপডেটটো আপোনালোকে দেন কৰি দিব, ইয়াত চিলেক্ট কৰি দিব। ইয়াত লাষ্টৰটো চিলেক্ট কৰিব। এইটো হৈ গ'ল। গতিকে 1 নম্বৰ ছেটিংছটো হৈ গ'ল। আৰু 2 নম্বৰ ছেটিংছটো হ'ল আপোনালোকে ওপৰত যাব বা তলত, কিছুমানৰ ওপৰত আছে বা তলত আছে ছেটিংছ। ইয়াত আহিব। ইয়াত আহি আপোনালোকে ইয়াত লোকেশ্যন বুলি আছে, আপোনালোকে লোকেশ্যনত যাব। আৰু লোকেশ্যনত অকণমান টিপি ধৰিব বা ছেটিংছলৈ লৈ আহিব। ইয়াত আপোনালোকে 2টা ছেটিংছ পাব। ইয়াত ৱাইফাই আৰু ব্লুটুথ স্কেনিং বুলি আছে। আপোনালোকৰ ছেটিংছবিলাক অকণমান বেলেগ বেলেগ, কিন্তু ছেটিংছটো একেই। গতিকে ফ্ৰেণ্ডছ, আপোনালোকে ইয়াত চাই ল'ব। ইয়াত আপোনালোকে ৱাইফাই আৰু ব্লুটুথ স্কেনিং ইয়াত যদি অন হৈ থাকে, আপোনালোকে অফ কৰিব লাগে। এই 2টা ছেটিংছ আপোনালোকে অফ কৰি দিব। গতিকে এইটো 2 নম্বৰ ছেটিংছটো হৈ গ'ল। গতিকে ফ্ৰেণ্ডছ, 3 নম্বৰ ছেটিংছটো হ'ল আপোনালোকে আপোনালোকৰ ছেটিংছটোত যাব। ছেটিংছটোত গৈ আপোনালোকে লাষ্টত একাউণ্ট, এইফালে চাইনিক বুলি আছে একাউণ্ট, আপোনাৰ তলৰ লাষ্টত দেখা পাব বা মাজতো দেখা পায় কিছুমানৰ। গতিকে তাত ক্লিক কৰিব। আৰু ক্লিক কৰাৰ পাছত আপোনালোকে ইয়াত দেখিছে অটো চাইনিক। আপোনালোকে অটো চাইনিকটো অন কৰি দিলে অট'মেটিক স্কেনিং হৈ থাকে। গতিকে আপোনালোকে এইটো অফ কৰি দিব। তো অফ কৰি দিলোঁ। গতিকে ফ্ৰেণ্ডছ, এইটো হৈ গ'ল। আৰু 3 নম্বৰ ছেটিংছ হৈ গ'ল। গতিকে ফ্ৰেণ্ডছ, লাষ্টৰ ছেটিংছটো হ'ল আপোনালোকে এইটো ছেটিংছত যাব লাগিব। ছেটিংছটোত গৈ আপোনালোকে ইয়াত বিচাৰিব, ইয়াত কিছুমানৰ এবাউট ফোন বুলি আছে আৰু কিছুমানৰ ছিষ্টেম মেনেজমেণ্ট, তাত ক্লিক কৰিব। কিছুমানৰ এবাউট ফোন বুলি থাকে, তাত ক্লিক কৰিব। মোৰ যিহেতু নাই, এতিয়া ছিষ্টেম মেনেজমেণ্টত ক্লিক কৰিছোঁ। ক্লিক কৰাৰ পাছত আপোনালোকে দেখিছে ওপৰত এবাউট ফোন বুলি আছে, এবাউট ফোনত ক্লিক কৰিছোঁ। আৰু ক্লিক কৰাৰ পাছত আপোনালোকে তললৈ গুচি আহিব। ইয়াত দেখা পাব আপোনালোকে ছফ্টৱেৰ ভাৰ্চন বুলি আছে, তাত আপোনালোকে মেক্সিমাম 7 বাৰ ক্লিক কৰিব লাগিব, 7 বাৰ। 1 2 3 4 5 6 7। আপোনালোকে 7 বাৰ ক্লিক কৰাৰ পাছত আপোনালোকে বেক কৰি আহিব। বেক কৰি আহি আপোনালোকে তলত দেখিছে আপুনি ডেভেলপাৰ অপশ্যন বুলি আছে, আপোনাৰ ডেভেলপাৰ অপশ্যনত ক্লিক কৰিব। আৰু ক্লিক কৰাৰ পাছত আপোনালোকে ইয়াত তললৈ আহিব, তললৈ গুচি আহিব। ফ্ৰেণ্ডছ, তললৈ গুচি আহিব। ফ্ৰেণ্ডছ, আপোনালোকে ইয়াত দেখা পাইছে উইণ্ড' এনিমেশ্যন স্কেল আৰু ট্ৰেনজেকশ্যন এনিমেশ্যন স্কেল আৰু এনিমেটৰ ডাইৰেকশ্যন স্কেল বুলি 3টা ছেটিংছ আছে। আপোনালোকে ইয়াত প্ৰথম ছেটিংছটো মই কৈ দিছোঁ, উইণ্ড' এনিমেশ্যন স্কেলটো ক্লিক কৰিব। স্কেল আপোনালোকে এইটো অফ কৰি দিব, এনিমেশ্যন অফ বুলি আছে, অফ কৰি দিব। আৰু ট্ৰেনজেকশ্যন এনিমেশ্যন স্কেল 2 নম্বৰটো আপোনালোকে এইটো অফ কৰি দিব। আৰু এনিমেটৰ ডাইৰেকশ্যন স্কেল বুলি আছে, এইটো অফ কৰি দিব। গতিকে ফ্ৰেণ্ডছ, এই 4টা ছেটিংছ আপোনালোকে কৰি লৈ আপোনালোকৰ মোবাইল একেবাৰে হেং নহয়। গতিকে ফ্ৰেণ্ডছ, আজি ভিডিঅ'টো ইমানেই আছিলে। যদি ভিডিঅ'টো আপোনালোকৰ বাবে
যদি উপকৃত হৈছে তেতিয়াহ'লে লাইক এটা কৰিব আৰু ছাবস্ক্ৰাইব কৰিব আৰু তলৰ কমেণ্ট বক্সত কমেণ্ট কৰিব নাপাহৰিব আৰু পাৰিলে শ্বেয়াৰ কৰিব। গতিকে নেক্সট ভিডিঅ'ত লগ পাম।